নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল এই সম্প্ৰচাৰত ক'ব বিচাৰিছো শাসকীয় দলৰ কিছু কথা অৰ্থাৎ বিজেপিৰ কথা শাসকীয় দলত একাংশ নেতা কেনেধৰণে উভত গুৰে নাচি আছে তেওঁলোকৰ কথা আপোনালোকে অলপ মন দি শুনিব ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে লাচিত গগৈ বিজেপিৰ অবিচি মৰ্চাৰ উপসভাপতি যিজন বৰ্তমান কাৰ্বি আংলং আৰক্ষীৰ জিম্মাত আছে তেওঁৰ কাহিনী আপোনালোকে জানে কাৰ্বি আংলং আৰক্ষীৰ জিম্মাত বিজেপিৰ লাচি পৰাক্ৰমৰ কাহিনী আছে বিজেপিৰ লাচিতৰো কম সময়তে ৰাজ্যিক নেতৃত্ব লাভৰ পৰাক্ৰমী বীৰ বিজেপিৰ লাচিত গগৈ আটাচুৰ বৰ্তমান পলাতক সভাপতি বা অপসাৰিত হোৱা সভাপতি মিলন বুঢ়াগোহাঁইৰ সৈতে তেওঁৰ কথোপকথন আপোনালোকে হয়তো শুনিছে সেইগৰাকী লাচিত গগৈ বিজেপিলৈ কেনেধৰণে আহিল লাচিত গগৈক নিজৰ অঞ্চলৰ চৰাইদেউৰ মানুহেই বিৰোধিতা কৰিছিল বিজেপিৰ যোগদানৰ ক্ষেত্ৰত বিশেষকৈ চৰাইদেউৰ বিজেপি গোটে আৰু তেওঁলোকে লাচিত গগৈ বিজেপিলৈ অহাটো বিচৰা নাছিল কিন্তু তাৰপাছত লাচিত গগৈ বিজেপিলৈ আহিল একমাত্ৰ বাজপেয়ী ভৱনৰ কৃপা আমি সমগ্ৰ ঘটনাক্ৰম বুজাব বিচাৰিছোঁ লাচিত গগৈ কোনো সংগঠনৰ বেনাৰত অহা নাই লাচিত গগৈ ইয়াৰ পূৰ্বে কোনো সংগঠনক নেতৃত্বও দিয়া নাছিল লাচিত গগৈ বা তেওঁৰ ভাৱমূৰ্তি বিজেপিৰ সৈতে কোনো মিল নাছিল তেওঁৰ ভাৱমূৰ্তি বা তেওঁৰ আদৰ্শগত কোনো মিল ভাৰতীয় জনতা পাৰ্টিৰ সৈতে নাছিল তাৰপাছতো তেওঁ আহি বাজপেয়ী ভৱনত যোগদান কৰি বিজেপিৰ অ' বি চি মৰ্চাৰ উপসভাপতিৰ দৰে গুৰুত্বপূৰ্ণ পদত অধিষ্ঠিত হ'ল কাৰ কৃপাত কাৰ আশীষ ধন্য হৈ এইখিনি সুযোগ তেওঁ পালে স্বাভাৱিকতে এই প্ৰশ্নবোৰ এতিয়া উঠিছে আৰু লগতে এই প্ৰশ্নটো উঠিছে যে শেহতীয়া এই ঘটনা প্ৰৱাহৰ পাছত অ' বি চি মৰ্চাই কেৱল নিলম্বন কৰিছে লাচিত গগৈক আনকি বাজপেয়ী ভৱনে বহিষ্কাৰৰ সিদ্ধান্তও লোৱা নাই চালি জাৰি চাই সিদ্ধান্ত ল'ম বুলিহে সদৰি কৰিছে ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই লাচিতক লৈ তেনেকুৱা আমাৰো তথ্য নাছিলে কিন্তু লাচিত গগৈ যিজন আছিলে তেওঁ অ' বি চি মৰ্চাত আছিল আৰু সেইকাৰণে আমি যিহেতু তেওঁৰ এনেকুৱা এটা কণ্ট্ৰভাৰ্চিয়েল মেটাৰ দেখা পালোঁ ইমিডিয়েট আমি অ' বি চি মৰ্চাৰ সন্মানি সভাপতিক কৈ দিলোঁ আৰু তেওঁ ইতিমধ্যে পদবীৰ পৰা অব্যাহতি দিয়া হৈছে ইয়াৰ পিছত তেওঁৰ ওপৰত দলীয় যিটো অনুশাসন এই অনুশাসন বিষয়ে পত্ৰ প্ৰেৰণ কৰা হ'ব এতিয়াও তদন্ত কৰিবলৈ হেনো বাকী আছে ভাৰতীয় জনতা পাৰ্টীৰ ইমানখিনি অডিঅ' ক্লিপ শুনাৰ পাছতো লগতে নিজকে পাৰ্টি উইথ এ ডিফাৰেঞ্চ বুলি কোৱা ভাৰতীয় জনতা পাৰ্টীয়ে এই বিষয়বোৰৰ পৰা ক'ৰবাত এতিয়া আঁতৰি ফুৰিবলৈ চেষ্টা কৰিছে এই বিষয়বোৰ যিমানে সংবাদ মাধ্যমত চৰ্চাত আছে সিমানেই তেওঁলোকে বিষয়টো ফালৰি কাটিবলৈ চেষ্টা কৰিছে এইগৰাকী লাচিত গগৈ যিগৰাকী টিকটৰ লালসাত মগ্ন হৈ থাকে বুলি ইতিমধ্যে তেওঁৰ কথোপকথনৰ পৰা প্ৰমাণিত হৈছে আনকি এইগৰাকী লাচিত গগৈৰ বিৰুদ্ধে এটা সময়ত দুই এখন বাতৰি কাকতত ক'ৰবাত সৰুকৈ বাতৰি ওলাইছিল কাঠ ব্যৱসায়ী লাচিত গগৈয়ে ধন দাবী কৰা বুলি সেইগৰাকী লাচিত গগৈ আনকি তেওঁৰ বিৰুদ্ধে এনেধৰণৰ অভিযোগো আছে যে তেওঁ বিভিন্ন চিণ্ডিকেট ট্ৰাষ্ট চলাই থাকে আৰু সেইগৰাকী লাচিত গগৈৰ বিৰুদ্ধে এতিয়া তদন্ত কৰিহে ব্যৱস্থা ল'ব বাজপেয়ী ভৱনে লগতে আমাৰ সাংবাদিকে যিখিনি তথ্য সংগ্ৰহ কৰিছে তাৰ আধাৰত ক'ব পাৰি যে লাচিত গগৈক যিসকলে আনিছিল চৰাইদেউৰ নিজৰ অঞ্চলৰ বিজেপিৰ গোটেই বিৰোধিতা কৰাৰ পাছতো তেওঁলোকে বিজেপিৰ ভিতৰত লাচিত গগৈ সোমাব বা সোমাবলৈ তেওঁক দিয়া নহওক বুলিয়ে দাবী কৰিছিল কিন্তু সেই চৰাইদেউ বিজেপিৰ দাবীক অগ্ৰাহ্য কৰি একাংশ বিশেষ লোকে লাচিত গগৈক আনিছিল আৰু সেইগৰাকী বা সেইসকল লোককো স্বাভাৱিকতে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে চিনি পাইছে কিন্তু তাৰ পাছতো পদক্ষেপ ল'ব পৰা নাই ইয়াৰ হৈছে পাৰ্টি উইথ এ ডিফাৰেঞ্চ ভৱেশ কলিতাই কৈছে যে সকলো মানুহকে স্কেন কৰাটো সম্ভৱ নহয় কিন্তু অৱশ্যে তেওঁ এটা আহ্বান জনাইছে যে দলৰ ভাৱমূৰ্তি যাতে কোনেও বিনষ্ট নকৰে তাৰ বাবে প্ৰতিগৰাকী নেতা সচেতন হৈ থকাটো প্ৰয়োজন কিন্তু এইগৰাকী লাচিত গগৈৰ বিৰুদ্ধে চিণ্ডিকেটৰ অভিযোগ আছিল এইগৰাকী লাচিত গগৈৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ লোকক ধন দাবী কৰাৰ অভিযোগ আছিল যি সময়ত তেওঁ কাঠ বেপাৰ কৰিছিল তেনেধৰণৰ বাতৰিও বাতৰি কাকতত ওলাইছিল সেইগৰাকী লাচিত গগৈৰ ভাৱমূৰ্তিৰ বিজেপিৰ সৈতে কোনো মিল নাছিল কোনো সংগঠনৰ বেনাৰত তেওঁ অহা নাছিল তাৰ পাছতো তেওঁক আঠে বেঠে আনি অ' বি চি মৰ্চাৰ ৰাজ্যিক উপসভাপতিৰ দৰে গুৰুত্বপূৰ্ণ পদত অধিষ্ঠিত কৰা হ'ল আৰু সেইগৰাকী লাচিত গগৈক লৈ এতিয়া বিতৰ্কৰ সূত্ৰপাত হৈছে সেইগৰাকী লাচিত গগৈক লৈ বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতিগৰাকীৰ ভূমিকা সন্দৰ্ভতো প্ৰশ্ন উত্থাপন হৈছে আপোনালোকে এই ক্ষেত্ৰত কি কয় যিহেতু ইয়াৰ শাসকীয় দলৰ বিষয় এতিয়া সমগ্ৰ জনসমাজত অতি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে একাংশ নেতা যিসকল নেতাৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈ থাকে সেইসকল নেতাই এতিয়া দলত বিশেষ দায়িত্ব পাই আছে
তাৰ বাবে আপোনালোকৰ মতামতো গুৰুত্বপূৰ্ণ। সেই সন্দৰ্ভত আপোনালোকে কি কয় আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। ধন্যবাদ।